সকলকে মই মোৰ ইউটিউব চেনেল ব্ৰহ্মতত্ত্ব টিভিৰ পৰা স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকৰ মাজত মই এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ। সেয়া হ'ল ট্ৰেইনৰ দ্বাৰা বা ট্ৰেইনেদি আমি কেনেকৈ ছাগলী, মহ, মেকুৰী, হাঁহ কুকুৰা আদি কেনেকৈ পাৰাপাৰ কৰিব পাৰি বা সৰবৰাহ কৰিব পাৰি। ছাগলী, হাঁহ কুকুৰা এইবিলাক বহু ক্ষেত্ৰত মানে অলপ পৃথক নিয়ম নীতি আছে। মই স্পেচিফিক মই কৈছোঁ, বিশেষভাৱে মই ছাগলী আৰু ভেড়াৰ ক্ষেত্ৰত মই কৈছোঁ। তাৰমানে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি ভাৰতৰ বিভিন্ন ক্ষেত্ৰত, বিভিন্ন অঞ্চলত বা বিভিন্ন ৰাজ্যত ছাগলী সৰবৰাহ কৰিব লগা হয়। ছাগলী পালক হ'লে সকলে এই বস্তুখিনি হয়তো ভালকৈ নাজানে, নজনাটো খুব ডাঙৰ কথা নহয়। কিন্তু এইখিনি মই বহু চৰ্চা কৰি মই যিখিনি জানো সেইখিনি আপোনালোকৰ মাজলৈ মই শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ আজি। নিশ্চয়কৈ আপোনালোকক পৰৱৰ্তী সময়ত আৰু অধিক ভাল ভাল ভিডিঅ' দিম। নিশ্চয় আমাৰ ভিডিঅ'টো চাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আজিৰ যি আলোচনা, সেই আলোচনাৰ মূল বিষয় হৈছে ৰেলগাড়ীৰে বা ট্ৰেইনেদি আমি ছাগলী, ভেড়া আদি কেনেকৈ সৰবৰাহ কৰিব পাৰি। এই ক্ষেত্ৰত মূল কথা হ'ল, ধৰক আপুনি দিল্লীৰ পৰা বা হাৰিয়ানা বা ৰাজস্থানৰ পৰা আপুনি অসমলৈ কোনো ছাগলী আনিব, এই ক্ষেত্ৰত আপোনাক কি কৰিব লাগে? প্ৰথম কথা হ'ল, যিটো এনিমেল ট্ৰান্সপৰ্টেশ্যন এক্ট, সেই এক্ট মতে যি ছাগলী আপুনি আনিব বা সরবরাহ করব, সেই ছাগলীর প্রথমতে মেডিকেল একটা সার্টিফিকেট থাকিব লাগিব। তার মানে সেই ছাগলী, সেই আপনার ধরক 12 ঘন্টা, 14 ঘন্টা হোক বা 36 ঘন্টা হোক, 50 ঘন্টা হোক, এইখিনি আপনাদের যে আনবলৈ সেই ছাগলীখিনির ফিটনেস আছে নে নাই সেইখিনি প্রথমতে জানিব লাগিব। আর সেইখিনি দিবলৈ নিশ্চয় এটা ডক্টৰৰ পৰা আপোনাৰ সেইখিনি চাৰ্টিফিকেট লৈ আহিব লাগিব। আৰু বিশেষকৈ আপোনালোকে যদি ৰাজস্থানৰ পৰা ছাগলী আনে, আজমীৰ হওক বা ৰাজস্থানৰ যি ৰাজধানী জয়পুৰ হওক, সেই জয়পুৰৰ পৰা যদি আপোনালোকে অসমলৈ ছাগলী আনিব খোজে, তেন্তে প্ৰথমতে লাগিব যি ছাগলী আপুনি আনিব ইয়ালৈ, সেই ছাগলীটোৰ এটা ফিটনেছ চাৰ্টিফিকেট, কোনো পঞ্জীয়নভুক্ত পশু চিকিৎসকৰ পৰা সেইখিনি ল'ব লাগিব। দ্বিতীয় কথা হ'ল, আপোনালোকে এটা ট্ৰেইনেদি কেইটা ছাগলী আনিব পাৰিব? মনত ৰাখিব, সৰ্বোচ্চ আপুনি 3টা ছাগলীহে আনিব পাৰিব। যদি ছাগলীটো মোটামুটি সৰু হয় বা পোৱালি হয়, তেতিয়া আপোনালোকে 3টা আনিব পাৰিব। বা এটা ছাগলীৰ 2টা পোৱালি আছে, তেতিয়া মাতৃ ছাগলীটির সহ আপনাদের আর 2টা, বা মাতৃ ছাগলীর লগত আপনার যদি 3টা পোয়ালি থাকে, সেই পোয়ালি সহ আপনাদের আনিব পাৰিব। কিন্তু পৃথক পৃথকভাবে ধরক 5 মহিয়া, 6 মহিয়া পোয়ালি হয়, তেতিয়া আপনাদের সর্বোচ্চ 3টা আনিব পাৰিব। আর যদি ইয়াতক অল্প ডাঙর হয় ছাগলীর সাইজটো বা ওয়েটটো, তেতিয়া আপনাদের কি করব, 2টাহে আনিব পাৰিব। দ্বিতীয় কথা হল, যিকোনো ছাগলী কোনটো আনিব সেইটো আপোনালোকৰ ব্যক্তিগত কথা। কিন্তু মই কৈছোঁ যে যিহেতু হাৰিয়ানা ৰাজস্থানৰ পৰা অসমলৈ ছাগলী আনিলে, আপোনালোকে কি কৰিব, ইমান সৰু ছাগলী আপোনাৰ যিটো আপোনাৰ 1 মাহীয়া বা 15 দিনীয়া, 20 দিনীয়া পোৱালি সেইটো নানিব। তাৰমানে আনিলে অসমৰ হিউমিডিটিৰ লগত বা জলবায়ুৰ লগত সেইটো নিমিলিব। যি কি নহওক, মূল কথা হ'ল ছাগলী আপোনালোকে সৰ্বোচ্চ যদি আপোনাৰ 5 মহিয়া বা 6 মহিয়া, 7 মহিয়া এনেকুৱা যদি পোৱালি হয়, তেতিয়া সৰ্বোচ্চ আপোনালোকে 3টাহে আনিব পাৰিব। আৰু ফাৰ্ষ্টলি লাগিব আপোনাৰ, বা প্ৰথমতে লাগিব এটা মানে পশু চিকিৎসকৰ পৰা এটা চাৰ্টিফিকেট লাগিব বা ফিটনেছ চাৰ্টিফিকেট লাগিব। তাৰপিছত
আপোনালোকে কি কৰিব লাগিব, ধৰক কোনোবাই ভাবিছে সৰু এখন কি আছে ষ্টেচন আছে, সেই ষ্টেচনৰ পৰা আপোনালোকে ছাগলীটো বুক কৰিব, সেইটো নোৱাৰিব। এটা ধৰক যদি ৰাজস্থানৰ পৰা মেইনলি আপোনালোকে আজমীৰ বা জয়পুৰ বা দিল্লী বা ৰাজস্থানৰ এই যিটো আপোনাৰ চুৰু এটা জেগা আছে, বা ৰাজস্থানৰ পৰা খুব বেছি দূৰ নহয়, 200-300 কিলোমিটাৰমান দূৰ হ'ব সেই চুৰু ষ্টেচন, মানে এটা ষ্টেচনটো অলপ ডাঙৰ হ'ব আৰু হ'ব লাগিব। সেই নিৰ্দিষ্ট ষ্টেচনৰ পৰা আমাৰ অসমলৈ ছাগলী বুক কৰিব পাৰিব, কিন্তু অসমলৈ মানে অসমৰ যিকোনো ষ্টেচনত কিন্তু আপুনি ছাগলী বুকিং কৰিব নোৱাৰিব। বুকিং কৰিবলৈ হ'লে এনে এখন ষ্টেচন লাগে, বা সেই ষ্টেচনত মানে গাড়ীখন কমেও 5 মিনিট মানে ৰাখিব লাগিব। ধৰক আপোনালোকে দিল্লীৰ পৰা বা হাৰিয়ানা ৰাজস্থান হওক, যিকোনো ষ্টেচনৰ পৰা আপোনালোকে অসমলৈ, অসমৰ যিকোনো এটা সৰু এখন ষ্টেচনলৈ আনিব বিচাৰিছে। কিন্তু মূল কথা হ'ল কি, এই সৰু ষ্টেচনটোত যদিহে মানে সেইটো ষ্টেচনত আপোনালোকে বুকিং কৰিব পাৰিব যিটো ষ্টেচনত মানে ট্ৰেইনখন কমেও 5 মিনিট ৰখায়, এইটো হ'ল এটা নিয়ম। তাৰমানে সেইখিনি আপোনালোকে আৰু হয়তো পাই যাব, বা দিল্লী বা সেইবিলাক জেগাৰ পৰা বা অঞ্চলৰ পৰা ষ্টেচনৰ পৰা অসমলৈ, অসমৰ কোনকেইখন ষ্টেচন ডাঙৰ ষ্টেচন তাত কিমান সময় ৰখায় সেইটোলৈ আপোনালোকে প্ৰথমতে মানে গুৰুত্ব দিব লাগিব আগত, বা সেইটো আপোনালোকে জানিবলৈ চেষ্টা কৰিব, জানিহে আপোনালোকে ইয়ালৈ ছাগলী আনিব পাৰিব। আৰু এটা কথা হ'ল, এইখিনি আপোনাৰ যিখিনি ফিটনেছ চাৰ্টিফিকেট আৰু মানে ফিটনেছ চাৰ্টিফিকেটৰ লগতে আপোনালোকে হয়তো কোনোবা যদি ছাগলী লগত আহে, লগত আহিলে কি কৰিব লাগিব, আপোনালোকে টিকেট এটা দিব, নিজৰ টিকেট বা ছাগলীৰ লগত আপোনালোকৰ ভোটাৰ আই ডি কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, বা এনেকুৱা যিটো আই ডি প্ৰুফ বুলি কয় সেই আই ডি প্ৰুফ এখন লাগিব। আৰু কোনোবাই অনলাইনত কৰিব আপোনাৰ ক্ৰয় কৰিব পাৰে, যেনেকুৱা আপোনাৰ হাৰিয়ানা ৰাজস্থান হওক, বিভিন্ন জেগাত হওক, আপোনালোকৰ মানে অনলাইনত হেৰি বুকিং কৰিব পাৰে, পইচা দি তেওঁলোকে বুকিং কৰিব পাৰে। তেওঁলোকে বুকিং কৰিলে কি হ'ব, আপোনালোকে ধৰক পইচা দিলে, কাৰোবাক পইচা দিলে, তেওঁলোকে বুকিং কৰি দিলে, বুকিং কৰি দিলেও আপোনাৰ কি লাগিব, সেই আই ডি প্ৰুফটো তেওঁলোকক দিব লাগিব। সেইখিনি আপোনালোকে মানে আৰু নিৰ্দিষ্ট ষ্টেচনটো ক'ব লাগিব, মানে এনেকুৱা ষ্টেচনত আনিব পাৰিব য'ত আপোনাৰ ট্ৰেইনখন মানে অতি কমেও 5 মিনিট ৰখায়। বন্ধুসকল, এয়া হ'ল নিয়ম। আৰু যদি অতিৰিক্ত কিবা জানিব লগা হয়, তেতিয়া মোৰ যিটো ইউটিউবৰ কমেণ্ট বক্স আছে, সেই কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব, নহ'লে মোৰ ছাগল পালন গট ফাৰ্মিং যিটো গ্ৰুপ আছে, ফেচবুকৰ গ্ৰুপ আছে, তাতেও আপোনালোকে শ্বেয়াৰ কৰিব, বা বিভিন্ন গ্ৰুপ মোৰ লগত ব্যক্তিগতভাৱে আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব কথাবিলাক। মোৰ নম্বৰটো হৈছে 700-285-3023। আৰু আকৌ কৈছোঁ, 700-285-3023 এই নম্বৰৰ মোৰ সৈতে ব্যক্তিগতভাৱে আপোনালোকে যোগাযোগ কৰিব পাৰিব। ধৰক মই সকলোকে অনুৰোধ কৰিম, ফোন কৰাতকৈ আপোনালোকে যদি হোৱাটছআপত কিবা এটা মেছেজ দিয়ে, তেতিয়া মানে মই ভালে পাম, মানে হয়তো নজনাকৈ কোনোবা ফোন মই ৰিচিভ নকৰিব পাৰোঁ, সেইটো আপোনালোকৰ সমস্যা হ'ব পাৰে, বা কেতিয়াবা ব্যস্ত থাকিব লগা হয়, কিন্তু মই মেছেজ এটা কৰিলে বা হোৱাটছআপত মেছেজ এটা কৰিলে, বা এনেই আপোনালোকে যদি মেছেজ কৰে, সেইটো মই নিশ্চয় যিকোনো সময়ত মই ৰিপ্লাই দিম। এয়া হ'ল মূল নিয়ম নীতি আপোনালোকক মই জনাই দিলোঁ। আৰু যদি কোনোবাই ছাগলী আনিবলৈ চেষ্টা মানে ভাবিছে, সেইটো আপোনালোকে এটা কথা কৈ দিওঁ, ছাগলী অনাৰ আগত আপোনালোকে ভাবিব লাগিব। ধৰক কিছুমান জেগাত আপোনালোকে পাই যাব বজাৰৰ পৰা সেইবিলাক ছাগলী নানিব, তাৰ পৰা আনিলে কি, তাত ধৰক PPR বা বিভিন্ন ভেকচিনৰ মানে সমস্যা থাকিব পাৰে, যিটো আপোনাৰ মানে আহিলেই মানে অসমৰ জলবায়ুৰ মানে ছেটিং হোৱাৰ আগতেই মৃত্যু হ'ব পাৰে, কাৰণ আপোনালোকৰ পইচা যদি অলপ বেছি যায়, তথাপি হ'লে আপোনালোকে কি, কোনোবা এখন ফাৰ্মৰ পৰা বা অভিজ্ঞ ছাগলী পালকৰ পৰা কমচে কম যিসকলে PPR ভেকচিনটো কৰাইছে, সেইখিনি মানে PPR ভেকচিনটো
এইটো কম্পালসারি পিপিআর ন ভেকচিন নোহা কোনো ছাগলী তেনেক নানিব, যদি আনে তেতিয়া আপনার মানে মূলধন সব যাব আর মানে মনটাও ভাঙি যাব। কিন্তু তার আগতে আপনাদের চাব ছাগলী অনার আগত আপনাদের কমসে কম এটা বস্তু দেখিব যে আপনার ছাগলী পিপিআর ভেকচিন করা হয়েছে না নেই সেইকটা ছাগলী। ঠিক আছে, আজিল ইমানেই মই সামৰিছো। নিশ্চয়কৈ মোৰ চেনেলটো চাই থাকিব আৰু যিসকলে সাবস্ক্রাইব কৰা নাই সেই অনুগ্রহ কৰি মোৰ চেনেলখন সাবস্ক্রাইব কৰিব। ধন্যবাদ।